নমস্কার বন্ধুসকল, আপোনালোকে চাই আছে আসাম স্পোর্ট ইউটিউব চ্যানেল। দুর্বল প্রদর্শনের বাবে রিয়ান পরাগ রাজস্থান রয়্যালসর মূল একাদশের পর ইতিমধ্যে বাহির হয়েছে। এতিয়া প্রশ্ন উঠিছে, রিয়ান পরাগে এই সিজনত আর খেলিবলৈ পাবনে নাপায়? রাজস্থান রয়্যালস আর রিয়ান পরাগর কথা কবলৈ গলে দলে অর্থাৎ রাজস্থান রয়্যালসে রিয়ান পরাগক যোৱা তিনিটা সিজনের বহু চান্স দিছিল। প্রতিবারে বিফল হওয়ার পাছতো রিয়ান পরাগর উপর ভরসা রাখি দলীয় ম্যানেজমেন্টে এখনের পাছত আন এখন খেলত রিয়ান পরাগক মূল একাদশত খেলাই আহিছিল। সৌ সিদিনা গুৱাহাটীত অনুষ্ঠিত হওয়া দ্বিতীয়খন ম্যাচত ঘৰুৱা পৰিৱেশ আৰু ঘৰুৱা দৰ্শকৰ সন্মুখত ভাল খেলিব বুলি নিজৰ বেটিং স্থানৰ পৰা বহু আগলৈ আনি বেটিং কৰিব পঠাইছিল। সেইখন ম্যাচতো এঘাৰটা বলত সাত ৰাণ কৰি সকলোকে নিৰাশ কৰিছিল। ৰিয়ানৰ শেষৰ এঘাৰটা ইনিংছৰ প্ৰদৰ্শন চালে দেখা যায় এনেধৰণৰ: 19-0-9, 19-10, 4-0, 15-7, 20-7 ৰাণ। লাষ্ট এঘাৰটা ইনিংছত তেওঁ এবাৰো 20ৰ ওপৰ ৰাণ কৰিবলৈ সক্ষম নহ'ল। ইমান দুৰ্বল প্ৰদৰ্শন কৰাৰ পাছতো ৰিয়ানক দলীয় মেনেজমেণ্টে আই পি এলৰ দৰে এখন মেগা টুৰ্ণামেণ্টত সুবিধা দি আহিছিল। ইমান সুবিধা পোৱাৰ পাছতো কিন্তু তেওঁ দলীয় মেনেজমেণ্ট দৰ্শক কাৰোৰে মন জয় কৰিবলৈ সক্ষম নহ'ল। বহু অনুৰাগীয়ে এতিয়া ক'বলৈ বিচাৰে নিজৰ অভাৰ এটিটিউড আত্ম অহংকাৰৰ কাৰণে এটা প্ৰতিভা বিলুপ্তিৰ পথত। সেয়া যিয়েই নহওক, আমি আশা কৰিম ৰিয়ানে নিজৰ ভুলবোৰ শুধৰাই নতুনকৈ নিজক প্ৰস্তুত কৰি শক্তিশালীৰূপে পুনৰ খেলপথাৰলৈ উভতি আহক।